দেখিয়ে খাওঁ খাওঁ লাগিছে নে বাৰু আপোনালোকৰ হে গাইজ কি খবৰ সকলো কুশলে আছে নে বৰ্তমান আমাৰো ভালে মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এইকেইদিন মই ভিডিঅ' মানে দিবই পৰা নাছিলো কাৰণ মোৰ খুব জ্বৰ পানী লগা এইবিলাক হৈ আছিল এতিয়া সম্পূৰ্ণ সুস্থ হলো ভাবিলো আজি এই ভিডিঅ' এটা আৰম্ভ কৰো আজি মই আপোনালোকৰ আগত কচু পাতৰ ৰোলৰ ৰেচিপি এটা লৈ আহিছো হেতু বনাবলৈ এতিয়া যাম তাৰ আগতে মই দুটামান বজাৰ কৰিছিলো কালি ভাবিলো বস্তু কেইটা আপোনালোকৰ আগতো দেখাও কাৰণ পাকঘৰৰ বস্তু মোৰ ভালে লাগিছে নিজে পছন্দ কৰি আনিছো কালি মা মই গৈছিলো আপোনালোকৰ আগতো দেখাও এতে ৰাখিয়ে থলো কালিয়ে এখন প্লেট আনিছো এখন হে আনিছো ইয়াৰ লগৰ এনেকুৱা বগা মূৰছত নাছিলে হেতু কাৰণে বগা এখন লৈ আহিলো কেনেকুৱা লাগিছে জনাব আৰু আনিলো এখন ঢাকনিখন এখন ননষ্টিক কেৰাহী এখন আনিছো মোৰ ভালে লাগিছে পিছ সাইডটো এনেকুৱা আৰু ভিতৰটো এনেকুৱা মৰছত নাছিলে আনি ললো আৰু ঢাকনিখন এখন ওচৰৰ পৰা দেখাইছো আৰু আনিছিলো সৰু সৰু বস্তু আনিলো এইবিলাক এখন চাকনি আনিছো এখন আৰু হেতা আনিছো দুপাত মোৰ খুব মৰম লাগিছে লৈ আনিলো হেতু কাৰণে আৰু এডাল চেপেনা বুলিয়ে কৈছো চেপেনা ডাল আনিলো আৰু ইস্ত্ৰি এটা লৈ আহিলো এটো বাজাজৰ হয় এটো পেকিং হৈ আছে পলিথিনৰ আৰু এটা কুকাৰ আনিছো খুব ধুনিয়াকে পেকিং কৰি দিছে মই ননষ্টিক অনা নাই ক্লাসিক হে আনিছো এটো সদায় ব্যৱহাৰ কৰিব লাগিব যেহেতু দোকানে মই এটো হকিংছৰ হয় এইকেইটা বস্তু আনিলো আৰু সৰু হুৰা এইবিলাক কেকৰ কিবা কিবি বস্তু আনিছিলো সেইবিলাক ফ্ৰিজত ৰাখিলো সৰু সৰু বিলাক নেদেখাও আৰু এয়াই আছিল মোৰ বস্তু কেইটা আপোনালোকৰ আগত দেখালো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব এতিয়া যাও পাকঘৰলে দেৰি নকৰি বনাই লওঁ মই কচু পাতৰ ৰোল বনাবৰ কাৰণে এয়া ঘিউ কচুৰ পাত লৈছো ঘিউ কচুৰ পাত এনেকুৱা 5টা ললো এয়া ধুনিয়াকৈ সাফা কৰি আৰু এই পিছৰ চুচটো এটো এৰুৱাই লৈছো অলপ পাতলাকে এয়া এফালে এটা বাটি লৈ লৈছো আৰু 2 চামুচ মই এয়া বেসন লৈছো এয়া চামুচ ভাত খোৱা চাউলৰ পিঠাগুৰি দি দিছো পিঠাগুৰিটো দিলে খুব মচমচিয়া হয় হেতু কাৰণে চামুচ পিঠাগুৰি দিলো মছলা নিজৰ পছন্দ অনুসৰি দিব এয়া মই ধনিয়া গুৰি দিছো আৰু দিছো চামুচ ৰেড চিলি এয়া চামুচ চাট মছলা আৰু মোৰ শুকান জলকীয়া গুৰি আছে এটো ইয়াৰ অলপ দি দিম জ্বলাটো আপোনালোকে নিজৰ জোখ অনুসৰি দিব এটা সোৱাদ অনুসৰি নিমখ দি দিছো
গোটে বস্তুখিনি দিয়াৰ পিছত মই ধুনীয়াকৈ মিক্স কৰি লম এতিয়া অলপ অলপ পানী দি এটা ঘোল বনাই লম খুব পাতলাও হ'ব নালাগে আৰু ডাঠো হ'ব নালাগে লেখৰ এটা ঘোল হলেই হৈ যায় এখিনি মোৰ হৈ গল এয়া ইমানটো জুখতে মই ৰাখিলো বেছি ডাঠো নহয় পাতলাও নহয় এতিয়া মই কচুপাতখিনি ৰেডি কৰি ল'ব লাগিব এয়া এনেকৈ এখন মই ট্ৰে ওপৰত কচুপাতখন মেলি লৈছো আপোনালোকে যেনেকৈ সুবিধা হয় তেনেকৈ ল'ব পাৰিব মই ইয়াতে মেলি লৈছো এতিয়া এয়া এই ঘোলখিনি দি যাম ইয়াত মই এইখিনি এতিয়া হাতে মিলাই দিম লোৱা হৈ গল এতিয়া মই এনেকৈ বাকি কিখন কচুপাতো হানি লম আৰু যেনেকৈ সুবিধা হয় তেনেকৈ দি ল'ব পাৰিলেই হয় এয়া মই এখন এনেকৈ দি লৈছো ইয়া মোৰ 4খন কচুপাতৰ কাৰণেহে ঘোলখিনি হল এখন কচুপাত বেছি হৈ গল কোনো কথা নাই 4খন 5খন বুলি কথা নাই মুঠতে নিজৰ সুবিধা অনুসৰি দিলেই হল মোৰ এতিয়া এই 4খন ধুনীয়াকৈ হানি লোৱা হৈ গল এতিয়া মই ধুনীয়াকৈ মেৰিয়াই লম ইয়াৰ ওপৰতো অলপ দি লৈছো এনেকৈ এনেকৈ মই মেৰিয়াই যাম এতিয়া এটো মোৰ ধুনীয়াকৈ মেৰিয়াই লোৱা হৈ গল ইয়াৰ ওপৰতো অলপ মই এনেকৈ এই ঘোলখিনি দি দিছো এটো ৰেডি হৈ গল বাকি স্টেপ বিলাক দেখাই আছো এফালে এটা সসপেনত মই পানী উতলাই আছো আপোনালোকৰ মমো ষ্টিমাৰ থাকিলেতো কোনো কথা নাই হেতুটো বনাবলে বহুতেই ভাল হয় এয়া পানী পুৰা উতলাই আছো সসত আৰু এখন মই এনেকুৱা ষ্টিলৰ কাহি নিজেই ফুটা কৰি ললো মানে নিজৰ সুবিধা অনুসৰি কৰি লৈছো কাৰণ মোৰ মমো ষ্টিমাৰ নাই এতিয়া এটো হৈ গল পানী উতলি আছে এতিয়া মই এই ৰোলটো ইয়াতে দিলম এটো অলপ সৰুৱে হ'ব লাগিছিলে
মোৰ অকণমান জোখটো খেলি মেলি হৈ গ'ল, কাঁহীখনতকৈ মানে অকণমান দীঘল হৈ গ'ল, হ'লেও কোনো কথা নাই, সিজি যাব ধুনীয়াকৈ। আৰু এতিয়া এইটো দি লোৱা হৈ গ'ল। এতিয়া মই এনেকুৱা এটা ডাবৰ লৈছোঁ, এইটোৱে মই ধুনীয়াকৈ ঢাকি দিম। এয়া ঢাকি দিলোঁ আৰু এটা লোহাৰৰ খুন্দনা ওপৰত দি দিছোঁ যাতে ভাপটো ৰৈ থাকে। আৰু 20 মিনিটমানৰ কাৰণে এনেকৈ ঢাকি সিজাব লাগিব। এয়া 25 মিনিটৰ পিছত মই এইটো উদঙাই এয়া চাইছোঁ। এনেকৈ চাকু এখন ভৰাই চালে গম পোৱা হয় সিজিছে নে নাই সিজা। এইটো ধুনীয়াকৈ সিজি গ'ল। মই 20 মিনিটমান হওঁতে চাইছিলোঁ, অলপ বাকী আছিলে, সেইটো কাৰণে আৰু 5 মিনিট বঢ়াই দিলোঁ। এতিয়া 25 মিনিট হৈ গ'ল। এতিয়া 25 মিনিটৰ পিছত মই গেছটো অফ কৰি দিছোঁ। এইটো ঠাণ্ডা হ'ব লাগিব কাটিবলৈ। এতিয়া ঠাণ্ডা হ'বৰ কাৰণে উলিয়াই ল'ম। এইটো এতিয়া ঠাণ্ডা হ'বলৈ ৰাখি দিম। এইটো 5 মিনিট ঠাণ্ডা হ'বলৈ দিলোঁ। এতিয়া হাতে চুব পৰাকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মই এইটো পিচ পিচকৈ কাটি ল'ম। এইটো কাটিবলৈও খুব ধুনীয়া হয়। এনেকৈ মই কাটি ল'ম। এয়া মই গোটেই ৰোল কেইডোখৰ এনেকৈ কাটি ল'লোঁ সৰু সৰুকৈ। কিমান ধুনীয়া হৈছে চাওকচোন। কচু পাতটো এনেও আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী আৰু এইদৰে বনাই খাবলৈতো বহুত সোৱাদ লগা হয়। এয়া কাটি ল'লোঁ। এতিয়া যাওঁ বাকী ষ্টেপটোলৈ। এইফালে এখন কেৰাহী মই গেছত উঠাই ল'লোঁ আৰু এতিয়া মই তেল দি দিছোঁ। এয়া মই ৰিফাইন তেল দিছোঁ। তেলখিনি গৰম হোৱাত মই এই ৰোলকেইডোখৰ ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ। গেছৰ জুইটো মই কমাই থৈছোঁ, নহ'লে পুৰি যাব পাৰে। ভিতৰলৈকে সিজিব লাগিব, সেইটো কাৰণে খুব কম জুইত সিজাইছোঁ। এতিয়া মই লাহেকৈ লুটিয়াই দিম। শেষত মই গোটেই ৰোলকেইডোখৰ দি ল'লোঁ। প্ৰথমে দিয়াকেইডোখৰ যেতিয়া টান হৈছিল তেতিয়া মই পিছৰ কেইডোখৰ দি দিলোঁ। এতিয়া এনেকৈ ফ্ৰাই কৰি আছোঁ। ধুনীয়াকৈ সিজাই ল'ব লাগিব। এয়া মোৰ গোটেই পকৰি বুলিয়ে কৈছোঁ বা ৰোল, গোটেইকেইটা ধুনীয়াকৈ সিজাই লোৱা হৈ গ'ল। এতিয়া মই নমাই লৈছোঁ। এয়া ৰোলকেইটা খাব পৰা হৈ গ'ল। মই এনেকৈ উলিয়াই ল'লোঁ আৰু মন কৰকচোন কিমান ধুনীয়া হৈছে। দেখিয়ে খাওঁ খাওঁ লাগিছে নাই বাৰু আপোনালোকৰ? মোৰ কিন্তু হ'লে লোভৰ পানী ৰখাবই পৰা নাই। এয়া এতিয়া মই ইয়াতে অকণমান টমেটো চচ দি ল'ম। এনেকৈ দি ল'লোঁ। এতিয়া আমি খাই লওঁ। চাহৰ লগত খাম, কিন্তু ভাতৰ লগতো খাবলৈ বেয়া নহয়। আমি এতিয়া চাহৰ লগতে খাম। আৰু যদি ভাল লাগিলে আজিৰ ভিডিঅ'টো কমেণ্ট কৰি জনাব। নতুনকৈ চাইছে যিসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। আজিলৈ তেনেহ'লে ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। বাই বাই।